নমস্কাৰ। কবিতাৰ শিৰোনাম অভিনয়ৰ মৌন ওঠৰ হাঁহি। কথা আৰু পাঠ দীপশিখা ৰাজকোঁৱৰ। মানুহৰ চেহেৰাই জানো সকলো কথা খুলি কয়। বাহিৰৰ পৰা অভিনয়ৰ হাঁহি এটি মাৰিলে জানো সুখত থকা বুজাই কোৱা। মৌন ওঠৰ হাঁহি কেতিয়াও আপোন পাহৰা কৰি নাৰাখে। মাথো আনৰ আগত অভিনয়হে কৰে সুখী হোৱাৰ। কিমান যন্ত্ৰণা, কিমান বিষাদ আছে কিছুমানৰ জীৱনত। তথাপিও হাঁহি হাঁহি পাৰ কৰি সংগ্ৰামৰ সময়বোৰ মধুৰ কৰি। জীৱনত আগুৱাই যায় নীৰৱে, সপোন সাৱটি স্মৃতি সামৰি। হৃদয়ত কঢ়িয়াই লৈ ফুৰাজনেহে বুজে জীৱনৰ জীয়া যাতনাৰ কথা। অভিমান কৰে জীৱনৰ প্ৰতি, অভিমান সামৰে হৃদয়ৰ মাজত। হৃদয়ৰ গভীৰতালৈ গৈ কোনে চায়, কোনে জুখি যায় বিষাদৰ ওজন। কেৱল সমালোচনা কৰে। অভিনয়ৰ হাঁহি দেখি ভাবে সুখ আৰু শান্তিত আছে। তথাপিও কাৰোৰে অকণমানো সময় নাথাকে অভিমানী হৃদয়ৰ ভাষাবোৰ বুজিবলৈ। স্পৰ্শ কৰি কোনেও নাচায় অভিমানী মনৰ আবেগৰ শব্দবোৰ। দূৰণিৰ পৰাই চাওঁ নাচাওঁকৈ জুমি চাই অভিমানীৰ মিছা অভিনয়ৰ মৌন ওঠৰ হাঁহি।